সেই বস্তুত পয়সাখিনি যাতে আজি যেটো লস্ট হল নাকাটে, আপুনি জনা শুনা মানুহটো মই আপোনাক এই দায়িত্বটো দিছোঁ বাইদেউ, গম পাইছে? পূৰবীয়ে যাতে আজি লষ্ট হোৱা পইচাখিনি ৰঞ্জিত বৰাৰ ছিকিউৰিটি মানিৰ পৰা নাকাটে, জীৱনটো গ'ল তাৰপিছত যদি জীৱনটো এনে কৰিবই, সেইটো প্ৰাইভেট কোম্পানী ন কৰিবই, সেইটো যাতে নকৰে বাইদেউ, আপোনাক মই শিকা বাইদেউ, আপোনাক মই সেইটো দায়িত্ব দিলোঁ, সেইটোৱেতো কৈছোঁ। ইমান টকা লৈ, ইমান টকা ট্ৰানজেকশ্যন পূৰবী ডায়েৰীক, ইমান লাখ লাখ টকা এওঁলোকে কৰি দি আছে, কিয় ছিকিউৰিটি এটা নিদিলে? কিয় পূৰবী ডায়েৰীৰ ভিতৰত বেংকটো নভাৰি নকৰিলে? কিয় বেংক এটা ভিতৰত কিয় নকৰিলে? কিয় বেলেগত দিলে ইমান টকা ট্ৰানজেকশ্যন? আজি যদি সেই ছিকিউৰিটি এওঁ দি থোৱা টকাখিনিৰ পৰা যদি এই পইচাটো কাটে, সেইটো কিন্তু যাতে নহয়। মই আজি এইটো অৱস্থাত কৈছোঁ, কাৰণ মানুহটো গুচি গ'ল, সেইটো যাতে নহয়। আজি পূৰবী ডায়েৰী মানুহ এটা কিয় ইয়াত নাই? মোৰ ল'ৰাক চাকৰি দিব, আজি মানুহটোতো গুচি গ'ল, আমাক কোনে চাব এতিয়া? ল'ৰাক চাকৰি দিবনে? ডেৰ বছৰ আছিলে, সি এম বি এটো কৰাৰ পিছত চাকৰি এটা পাব বুলি দেউতাকৰ কিমান আশা আছিলে, আজি সেইটো কি হ'ব? ডেৰ বছৰ পিছত ওলাব মেডিকেললৈ মই খবৰ পালোঁ, খবৰ পাই পেলাই ল'ৰাই মই গ'লোঁ বোলে পূৰবী ডায়েৰীৰ ওচৰলৈ আহক। পূৰবী ডায়েৰীৰ ওচৰত গৈছোঁ, তাতে আধা ৰাস্তাতে ফোন পালোঁ বোলে জি এম চি এইচলৈ নিলে বাইদেউ, তালৈ আহক। তালৈ গৈছোঁ, তাত গৈ ধৰফৰাই পৰিছোঁ, ইমাৰ্জেঞ্চিত নাই, ৰঞ্জিত বৰা নামৰ কোনো পেচেণ্ট নাই, পেচেণ্ট নাই। 15-20 মিনিট ৰৈ থকাৰ পিছত পুলিচজনকো সুধিছোঁ, পুলিচজনেও ক'ব পৰা নাই, আহিছে আহিছে। তাৰপিছত যেতিয়া আহিছে, দেখিছোঁ পুলিচৰ গাড়ী এখনৰ ড্ৰাইভাৰজনে পিছৰ ছিটত শুৱাই গামোচা এখন দি পেলাই লৈ গৈছে মানুহজনক, কোনো নাই লগত, লতং পতংকৈ লৈ গৈছে। তেতিয়ালে শেষ, ডক্টৰে আহি ওলাই গুচি আহিছে, ডক্টৰক সুধিছোঁ, কৈছে আপোনালোকে ভিতৰত চাওকগৈচোন। তাৰমানে শেষ, গোটেই দুনিয়া ডক্টৰ হস্পিটেল আছে, নাৰ্ছিং হোম আছে, ক'তো নকৰি জি এম চি এইচলৈ নি পেলাই মানুহটো মাৰি পেলালে মোৰ, একো ট্ৰিটমেণ্টেই নাপালে, এতিয়া কি হ'ব? আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।